নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ অন্য এটা জব আপডেট ভিডিঅ'লৈ বন্ধু বান্ধৱীসকল আজি নতুনকৈ মুকলি হোৱা কেইটামান প্ৰাইভেট জব আপডেট আপোনালোকৰ বাবে পুনৰ লৈ আহিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই উপকৃত হ'ব এক নম্বৰ জবটো ফুড পেকেজিঙৰ জব হয় ফুড পেকেজিঙৰ কামত শ্ৰমিক আৰু ছেলছমেনৰ প্ৰয়োজন হৈছে জবকেইটাৰ বাবে থকা খোৱা আৰু প্ৰমোচনৰ সুবিধা পাব আৰু দৰমহা আঠাইছ হাজাৰ পাঁচশ টকালৈকে লাভ কৰিব জবটো কোনো ধৰণৰ কনচালটেঞ্চি নহয় জব লকেশ্যন যোৰহাট হয় যোৰহাটৰ ফালৰ পৰা জবটো মুকলি হৈছে ইচ্ছুক প্ৰাৰ্থীসকলে যোগাযোগ কৰিব পাৰে টেক্ট নম্বৰ দিয়া হৈছে নাইন থ্ৰী ছিক্স ফাইভ ওৱান এইট ছিক্স থ্ৰী ওৱান নাইন এই নম্বৰটোত আপোনালোকে সোনকালে যোগাযোগ কৰি ল'ব দুই নম্বৰ এণ্ড ইণ্টাৰভিউ ইজ গয়িং টু বি হেল্ড অন টুৱেলভ এণ্ড ফ'ৰ্টিন জুন টুৱেণ্টি টুৱেণ্টি ফ'ৰ ইন দ্য অফিচ অফ দ্য নৰ্থ ইষ্টাৰ্ণ চিকিউৰিটি ছাৰ্ভিচ প্ৰাইভেট লিমিটেড ফ'ৰ চিলেকশ্যন অফ চিকিউৰিটি গাৰ্ডছ ছিকিউৰিটি গাৰ্ডৰ পোষ্টৰ বাবে ইণ্টাৰভিউ হ'ব অহা বাৰ আৰু চৈধ্য জুন তাৰিখে জবটো নৰ্থ ইষ্টাৰ্ণ ছিকিউৰিটি ছাৰ্ভিচ প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা মুকলি হৈছে চিকিউৰিটি গাৰ্ডছ টু বি ডেপ্লয়ড ইন এ পি জি চি এল এন এম চি এইচ ইণ্টাৰেষ্টেড মেইল কেণ্ডিডেটছ এক্স ছাৰ্ভিচমেন ইন দ্য এইজ গ্ৰুপ জবটোৰ বাবে মেইল কেণ্ডিডেট আৰু এক্স ছাৰ্ভিচমেনসকলে আবেদন কৰিব পাৰিব বা আপোনালোকে ইণ্টাৰভিউ এটেণ্ড কৰিব পাৰিব এইজৰ ক্ষেত্ৰত মেনচন কৰা হৈছে মিনিমাম ওঠৰ বছৰ আৰু মেক্সিমাম ফ'ৰ্টি ফাইভ ইয়াৰ্চলৈকে আপোনালোকে ইণ্টাৰভিউ এটেণ্ড কৰিব পাৰিব আৰু এক্স ছাৰ্ভিচমেনসকলে এইজ ৰিলেক্সেশ্যন পাব উইথ ৰিলেক্সেশ্যন ইন কেছ অফ এক্স ছাৰ্ভিচমেন আৰ এডভাইজ টু বি প্ৰেজেণ্ট ফৰ দ্য ইণ্টাৰভিউ ইন দ্য ভেনু এণ্ড টাইম গিভেন বিল' উইথ দেয়াৰ ডকুমেণ্টছ অৰিজিনেল এণ্ড ফটো কপিছ এণ্ড ফটোগ্ৰাফছ টাইম দিয়া হৈছে ৰাতিপুৱা এঘাৰটা বজাৰ পৰা ইণ্টাৰভিউ চলিব আৰু ইণ্টাৰভিউ ভেনু দিয়া হৈছে নৰ্থ ইষ্টাৰ্ণ ছিকিউৰিটি ছাৰ্ভিছ এন ই ডবল এছ প্ৰাইভেট লিমিটেড অপজিট আশীৰ্বাদ ফাংচন হ'ল ছিক্স মাইল গুৱাহাটী এই এড্ৰেছত ইণ্টাৰভিউ চলিব অহা বাৰ আৰু চৈধ্য জুন তাৰিখে ইচ্ছুক প্ৰাৰ্থীসকলে আপোনালোকে ডাইৰেক্টলি ইণ্টাৰভিউ এটেণ্ড কৰিব পাৰিব আৰু ইণ্টাৰভিউ এটেণ্ড কৰিব যাওঁতে আপোনালোকৰ ডকুমেণ্টবিলাক লগতে ফটো আপোনালোকৰ ৰিচেণ্ট ফটোগ্ৰাফ লগত লৈ যাব আৰু আপডেটেড বায়'ডাটা ইচ্ছুক প্ৰাৰ্থীসকলে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে আপোনালোকে যোগাযোগ কৰিব পাৰে লগতে মেইল আইডি দিয়া হৈছে আপোনালোকে সোনকালে যোগাযোগ কৰি ল'ব আৰু কল কৰোঁতে আপোনালোকে অফিচ আৱাৰ ওচৰত যোগাযোগ কৰি ল'ব তিনি নম্বৰ জবটো গ্ৰীণ মাইণ্ড কোম্পেনীৰ ফালৰ পৰা মুকলি হৈছে গ্ৰীণ মাইণ্ড কোম্পেনীত স্থায়ী মেনেজাৰ পদত পঞ্চাছজন যুৱক যুৱতীৰ প্ৰয়োজন হৈছে এই জবটো আমাৰ চেনেলত আগতেও দিয়া হৈছিল জববোৰৰ বাবে এতিয়াও কেণ্ডিডেট ফুলফিল হোৱা নাই মেনচন কৰা লোকেশ্যনবোৰৰ পৰা ইচ্ছুক প্ৰাৰ্থীসকলে আপোনালোকে যোগাযোগ কৰিব পাৰে জবটোৰ বাবে আৰু ইডুকেশ্যনেল কোৱালিফিকেশ্যন মিনিমাম মেট্ৰিক পাছ কৰা হ'লে আপোনালোকে জবটোৰ বাবে আবেদন কৰিব পাৰিব মেট্ৰিক পাছ কৰাৰ পৰা গ্ৰেজুৱেশ্যন পাছ কৰালৈকে আপোনালোকে জবটোৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু জবটোৰ বাবে থকা খোৱা সকলো বিনামূলীয়াকৈ দিয়া হ'ব ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে যোগাযোগ কৰিব পাৰে কণ্টেক্ট নম্বৰ দিয়া হৈছে নিজৰ লোকেশ্যন অনুযায়ী আপোনালোকে যোগাযোগ কৰি ল'ব আৰু আপোনালোকে কল কৰোঁতে অফিচ আৱাৰ্ছত কল কৰিব গোলাঘাট তিনিচুকীয়া যোৰহাট ডুমডুমা ডিগবৈ সোণাৰী দুলীয়াজান বাইহাটা হাউলী নলবাৰী জাগিৰোড গুৱাহাটী গোৱালপাৰা এইবোৰ লোকেশ্যনৰ পৰা কেণ্ডিডেট বিচৰা হৈছে ইচ্ছুপ্ৰাৰ্থীসকলে আপোনালোকে সোনকালে যোগাযোগ কৰি ল'ব